নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। তো মোৰ অন্য টি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ আৰু আশা ৰাখিছোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আৰু এইফালে দেখিছে বাৰীৰ ভাতকেৰেলা, ভাতকেৰেলা মানে ছিগি আছে মিষ্টাৰে। চ' চাই থাকক আজি ভিডিঅ'টো। জৰা নেমুটো পকিছে, সম্পূৰ্ণ পকি গ'লে ছিগিব হ'ব। ফালে এটা আছিল যে কি হ'ল, এইটো পাত লুকাই আছিল। ভেন্দি গোটেইকেইটা ছিগিলে দালিত দি দিব। আগফালে আছে নেকি এইটো এটা? এইটো আৰু এজোপা কলগছৰ পুলিটো যেতিয়া ৰোৱা হৈছিল, যেতিয়া মই আগৰ ভিডিঅ'ত আপোনালোকক দেখাইছিলোঁ, ৰোৱা বেছিদিন অৱশ্যে নহ'লেই। তো এবাৰ এজোপা হ'ল অমৃতসাগৰ কল আৰু এই কলজোপাৰ থোক ওলাইছে। থোকটো খুব ধুনীয়াকৈ ওলাইছে, প্ৰথম লাগিছে এবাৰ, নতুনকৈ ৰোৱা হৈছিল। আৰু এয়া হ'ল বাৰীৰ জলকীয়া। পকাকেইটাহে ছিগিনিও, বাকী নালাগে, এইকেইটা আছে। আমি শাক পাচলি কিবা কৰোঁ বুলি ক'লে আমাৰ বহুতেই ভাবে যে বহুতখিনি ঠাইৰ প্ৰয়োজন হ'ব, কিন্তু আচলতে সেইটো নহয়। আমাৰ ঘৰতো ইয়াতে খুব বেছি ঠাই নাই, যিকণ মানে ঠাই আছে সেইকণতে যিখিনি পাৰিছোঁ কৰিছোঁ। আৰু তেনেকৈ অকণমান ঠাইতে আপোনালোকে যি পাৰে কিবাকিবি দুটামান যদি কৰি লোৱা হয়, তেনেহ'লে খুব ধুনীয়াকৈ এখন ঘৰ চলি থাকিব পাৰে বুলি মই ভাবোঁ। আৰু তেনেকেই আমি ঘৰৰ কাষত যিকণ ঠাই আছে, তাত হয় কল এজোপা হওক বা কিবা গছ পুলি এটাই হওক বা কিবা শাক চব্জি দুটামান লগাইছোঁ, আৰু তেনেকৈ আমি নিকিনাকৈ ধুনীয়াকৈ আমাৰ ঘৰখন চলি থাকিব পাৰিছে। আৰু এয়া হ'ল ৰঙালাও আগ, ৰঙালাও গছো হৈছে, ৰঙালাও আগ এইখিনি আজি বনাম। আৰু ইয়াৰ লগতে মোৰ থাকিলে কেইটামান চাউল বনাই থোৱা আছিলে, তো চাউল জাৰিবলগীয়া থাকিল। তো ৰাতিপুৱাই ৰ'দটো নপৰোঁতেই, ৰ'দ নোলাওঁতে চাউলখিনিও জাৰি জানা চাওঁ কি কৰিছা, নিজে আঁকিছানে ক'তো নোচোৱাকৈ আঁকিছা? ধুনীয়া হৈছে, তোমাৰ ড্ৰয়িং স্কুলত দি দিব লাগিব ৰ'বা। আৰু আজি মই বনাম, ইমান গৰম যিহেতু, মগু দালি তৰকাৰীয়ে বনাম। মগু দালিখিনি যে তিয়াই থৈছিলোঁ, তো এইখিনি ধুওঁতে যিহেতু ওপৰ বাকলিখিনি পৰি গ'লে ইয়াত জাম লাগি যাব, তো সেইটো কাৰণে মই কৰোঁ কি এনেদৰে চেকনী এখনে চেকি ধুওঁ, যে চেকনীত গুটি ওপৰ বাকলিখিনি ৰখি যায় আৰু ধুবলৈও সুবিধা হয়। কেৰাহীটো দেখি চাগে ভাবিছে এইটো কেনেকুৱা কেৰাহীত বনাইছে, কিন্তু এইটো পুৰি বনাবৰ কাৰণে এইটো কেৰাহী ব্যৱহাৰ কৰোঁ। চব তেলৰ কাম কৰোঁ কাৰণে কেৰাহীটো অৱস্থা সেয়া হৈ গৈছে। আৰু পুৰিকেইখনো কিন্তু একো মানে তাৰ আকাৰেই হোৱা নাই, দেখি পেলাই নাহাঁহিব দেই, ঘৰতে খাবলৈ বনাইছোঁ খালি সেইটোৱে। ৰাতিপুৱা সময়খিনি আমাৰ ভাত খোৱা হয় আগবেলা, যিহেতু আজি ভাত হোৱা দেৰি হ'ব, তো পুৰিকে খাম বুলি বনালোঁ। আৰু লগতে মোৰ অলপ গুৱামুৰি আনি থোৱা আছিলে, এইখিনি ভাজিব লগা আছিল, গুৱামুৰিখিনিও ভাজিলোঁ। ভাজি এনেকৈ থৈ দিম, এতিয়া ইয়াতে কোনো নাৰিকল বা কিবা এনেকৈ মিক্স নকৰোঁ, গুৱামুৰিখিনি এনেকৈ ভাজি পেলাই থৈ দিম। তো গুৱামুৰিখিনিও ভাজি ল'লোঁ। আৰু দিনটো আমাৰ এনেকৈ কিবাকিবি কামতে গুচি যায়, দিনটো ব্যস্ততাৰ মাজতে পাৰ হৈ যায় মোৰ। তো কিনো বনাম আজি দিনটো, ব্লগ বনাওঁ বুলি ভাবি কি কৰিলোঁ নকৰিলোঁ সেইখিনিকে আপোনালোকক দেখাওঁ বুলি ভাবিয়ে এনেকৈ ভিডিঅ'টো বনাই দিলোঁ। তো দিনটোৰ যিখিনি ব্যস্ততা, সেই ব্যস্ততাখিনিয়ে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। যে এজনী এয়া হ'ল আমাৰ ল'ৰাৰ ড্ৰয়িং, আঁকিবলৈ চেষ্টা কৰিছে, ক'তো শিকা নাই, নিজে নিজে চাই চাই আঁকে আৰু, তেনেকুৱা ক'তো শিকা নাই।
আঁকিবলৈ চেষ্টা কৰে, ড্ৰয়িং কৰি মানে বহুতে বেছি ভাল পায় সি। তো এনেকৈ চেষ্টা কৰি থাকে, এইটো এইটো এটা আঁকিছে, তাৰপিছত এইবিলাক কি আঁকি থাকে সি জানিব আৰু। এইটো কিবা স্পাইডাৰমেন নেকি, তাৰপিছত আঁকিছে এইটো, এইটো মানুহ। তুমি নিজে দেখাই দিব লাগে, মই দেখাই দিব লাগে নে, এইটো আঁকিছে, তাৰপিছত এইটো এটা আঁকিছে, নোচোৱাকৈ আঁকিছা, এইটো এইটো ধুনীয়া হৈছে, এইটো অঁ আধাহে হৈছে, এইটো ধুনীয়া হৈছে, ভালে নাই। সেইবোৰ ড্ৰয়িং কৰি আছে, ক'তো শিকা নাই, নিজে নিজে সি আঁকে চাই চাই। কামৰ মাজতে আগফালে আহি দেখিলোঁ ডাঙৰ গাহৰি জাক এটা ঘৰৰ কাষৰ যিখন মুকলি ফিল্ড আছিলে তাতে গাহৰি জাকটো মানে দেখিলোঁ। আৰু এই গাহৰি জাকটো বোলে গাহৰি ক'ৰপৰা আনিছে হেন চোৱা, ক'লে আনিছিলে আনফালে। আমাৰ ল'ৰাই আকৌ বাপেকক প্ৰতিটো কামতে সহায় কৰে দেই। আৰু এইখন ভিডিঅ' কিন্তু মই আগতে কৰি থোৱা, এতিয়া এড কৰি, আৰু এইখিনিও মই আগতে এইখিনি ভিডিঅ' বনাই থৈছিলোঁ, কিন্তু মই এই ভিডিঅ'টোৰ লগত এড কৰিহে দিছোঁ। ফাগুন মাহতে এইখন ভিডিঅ' মই কৰি থৈছিলোঁ। তো আজিৰ ভিডিঅ'টো মই এইটো দেখালোঁ যে ল'ৰাকো দিনটো কেনেকৈ ব্যস্ত কৰাওঁ, মোবাইল টিভিৰ পৰা কেনেকৈ অকণমান আঁতৰাই ৰাখিব পাৰোঁ, সেইটো কাৰণে এইকণ আপোনালোকক দেখালোঁ। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিব লাগিব। যদিহে আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো চুই অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া ন'টিফিকেশ্যনবিলাক আপোনালোকে লগতে পাব। আৰু যিমান পাৰে মোৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰক, আৰু ভিডিঅ'টো চাই কেনে পালে, ভাল বেয়া যি আপোনালোকে ভাবিছে সেইটো মোক কমেণ্ট কৰি জনাব, আৰু তেতিয়াহে মই আৰু ইয়াতকৈ ভালকৈ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম আৰু ভিডিঅ' বনাবলৈ উৎসাহ পাম। চ' আজি ভিডিঅ'টো চাই কেনে পালে সেইটো জনাবলৈ একদম নাপাহৰিব, আৰু ভিডিঅ'টো চাই লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। তো আজিৰ ভিডিঅ'টো মই ইমানতে সামৰোঁ, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।